Evet, bina yıkılıyor. Şu anda bir bina daha yıkıldı. Evet, yan tarafında arama kurtarma ekipleri. Koş. Aman ya Rabbi aman, aman ya Rabbi aman. İçeride insan vardı ya, niye çıkmadın? Allah'a ekber. Bırak, ne yapıyorsun? আপোনালোকে বৰ্তমান দেখিছে ছ'চিয়েল মিডিয়াত হওক, মোবাইলতে হওক, টিভিতে হওক, পত্ৰতে হওক, আপোনালোকে দেখিছে তুৰ্কী আৰু ছিৰিয়াত বৰ ভূমিকম্প হ'ল। এই বৰ ভূমিকম্পৰ হোৱাৰ বাবে হাজাৰ হাজাৰ লোক তিতাতে প্ৰাণ হেৰুৱাইছে, 30-35 হাজাৰতকৈ অধিক লোকে প্ৰাণ হেৰুৱাইছে। কোনোবাই নিজৰ পিতৃ মাতৃক হেৰুৱাইছে, কোনোবাই নিজৰ ল'ৰা ছোৱালীক হেৰুৱাইছে, কোনোবাই নিজৰ ভাই ভণ্টিক হেৰুৱাইছে, কোনোবাই নিজৰ আত্মীয়ক হেৰুৱাইছে, বহু লোক মৃত্যু হৈছে ইতিমধ্যে। আৰু এই দুৰ্ঘটনাত আমাৰ খ্ৰীষ্টান লোকৰো মৃত্যু হৈছে, পাষ্টৰৰো মৃত্যু হৈছে, বহু খ্ৰীষ্টান লোক মৃত্যু হৈছে এই দুৰ্ঘটনাত। চাওক, যদিও তুৰ্কী দেশখন বৰ্তমান মুছলমানসকলৰ দেশ, কিন্তু এইটো পূৰ্বতে খ্ৰীষ্টীয় সমাজৰ দেশ আছিল। যদি মই প্ৰশ্ন সোধোঁ, পৌল আৰু বাৰ্নাবাই ক'ত শিক্ষা সৰ্বপ্ৰথমতে প্ৰচাৰ কৰিছিল, ক'ত খ্ৰীষ্টীয় সমাজক সৰ্বপ্ৰথমতে খ্ৰীষ্টিয়ান বুলি আখ্যা দিয়া হৈছিল, ক'ত সৰ্বপ্ৰথমতে খ্ৰীষ্টীয় সমাজৰ গীৰ্জাঘৰখন চাৰ্চ নিৰ্মাণ কৰা হৈছিল, ক'ত চাৰ্চ, ক'ত সৰ্বপ্ৰথমতে খ্ৰীষ্টিয়ান বুলি নামাকৰণ কৰা হৈছিল, ক'ত, এইটো হৈছে য'ত এতিয়া বৰ্তমান ভূমিকম্প হৈছে, আণ্টেকিয়া। এই আণ্টেকিয়া নগৰতেই সৰ্বপ্ৰথমতে খ্ৰীষ্টীয় সমাজক খ্ৰীষ্টিয়ান বুলি আখ্যা দিয়া হৈছিল। এই আণ্টেকিয়া নগৰখন হৈছে ঐতিহাসিক আমাৰ খ্ৰীষ্টীয় সমাজৰ বাবে। কিন্তু বৰ্তমান এই ঐতিহাসিক নগৰখন, য'ত নেকি খ্ৰীষ্টিয়ানক খ্ৰীষ্টিয়ান বুলি আখ্যা দিয়া হৈছিল, এই ঐতিহাসিক নগৰখনৰ অৱস্থা এয়া। প্ৰকাশিত বাক্যত উল্লেখ আছে আণ্টেকিয়া নগৰৰ বিষয়ে বহুত বাৰ, আৰু পাচনি কৰ্ম 11 অধ্যায়ত পঢ়িলে গম পাব, এই আণ্টেকিয়া নগৰখনতেই সৰ্বপ্ৰথমে বহুত লোক, হাজাৰ হাজাৰ লোক খ্ৰীষ্টান হৈছিল, আৰু ইয়াতেই সৰ্বপ্ৰথমতে খ্ৰীষ্টিয়ান বুলি আমাক আখ্যা দিয়া হৈছিল। এয়াই আছিল সৰ্বপ্ৰথম চাৰ্চ, আছিল আণ্টেকিয়া। এয়া পৌলৰ এটা স্মৃতি আছিল। আণ্টেকিয়া নগৰখন হৈছে ঐতিহাসিক নগৰ, কিন্তু এই ঐতিহাসিক নগৰখন এতিয়া বৰ্তমান এয়া অৱস্থা। একো নাই, আমি প্ৰাৰ্থনাটো আমি সোঁৱৰণ কৰিম। যিমান পাষ্টৰবিলাক মৃত্যু হ'ল, আঘাত হৈছে খ্ৰীষ্টান সমাজৰ কাৰণে, আমি প্ৰাৰ্থনা কৰিম। তাত থকা মুছলমান ভাইসকল, মুছলিম ভাইসকলৰ কাৰণে আমি প্ৰাৰ্থনা কৰিম। গভৰ্ণমেণ্টৰ কাৰণে আমি প্ৰাৰ্থনা কৰিম। যিবিলাক এন জি অ'ই সহায় কৰি আছে, তেওঁলোকৰ কাৰণে আমি প্ৰাৰ্থনা কৰিম। আমি সকলোৱে এটা এটা সময় ওলাই আমি প্ৰাৰ্থনাত এই বিষয়ে আমি সোঁৱৰণ কৰিম। প্ৰভুৱে সকলোকে উদ্ধাৰ কৰিব, ৰক্ষা কৰিব। আহক আমি সকলোৱে প্ৰাৰ্থনা কৰোঁ, এটা এটা সময় উলিয়াই পেলাই। সকলোকে ঈশ্বৰে আশীৰ্বাদ কৰক। ধন্যবাদ। প্ৰেষ্টাৰত হালেলুয়া, আমিন।